নমস্কাৰ সকলোকে মই হিমাক্ষী আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ হেল্ল' এভৰিৱান ৱেলকাম মৰ ৱেলকাম বেক টু আৰ ইউটিউব চেনেল যিহেতু বহুত দিনৰ পৰা ভিডিঅ' বনোৱা নাছিলোঁ কিবা কিবি ৰিজন আছিল বাৰু তো ভাবিছোঁ আকৌ কণ্টিনিউ কৰোঁ যিমানটো পাৰোঁ নাজানো কিমান দিনৰ কাৰণে কৰিব বাৰু যিহেতু বিহু পাইছেহি ত' বিহুৰ কাৰণে আজি কিবা কিবি বনাম ভাবিছোঁ তো আপোনালোককো লগতে দেখাম কি কি পাৰোঁ যেনেকৈ পাৰোঁ তেন্তে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ যিহেতু আগদিনা ৰাতিপুৱাই মই মালপোৱা বনোৱা ষ্টাৰ্ট কৰিছিলোঁ সেইকাৰণে মই আপোনালোকক দেখাই দিছোঁ কি কি লাগিব এয়া চুজি পিঠাগুড়ি তাৰপাছত নিমখ তাৰপাছত ইলাচী লাগিব কেইটামান আপোনালোকে খুন্দি ল'ব লাগিব তাৰপাছত গুড় আৰু পানী তেন্তে বলক আৰু কেনেকৈ কেনেকৈ বনাওঁ আপোনালোকক দেখাই যাম মালপোৱা বনাবৰ বাবে প্ৰথমতে গুড় লৈছোঁ তাতে ঠাণ্ডা পানী দি লৈছোঁ বহুতে গুড় পগাই লয় মই বাৰু ঠাণ্ডা পানী দি জাষ্ট গুড়খিনি ভালকৈ পানীৰ লগত মিক্স কৰাই লৈছোঁ তাৰপাছত চাহ খোৱা কাপেৰে দুকাপ পিঠাগুড়ি দিছোঁ আৰু একেটা কাপেৰে একাপ চুজি দিছোঁ আৰু নিমখ দিম নিমখ জাষ্ট টেষ্টটো বেলেঞ্চ কৰিবৰ কাৰণে বৰ বেছি দিব নালাগে তাৰপাছত ইলাচি যিটো খুন্দি থৈছিলোঁ দি ল'লোঁ তাৰপাছত ভালকৈ মিক্স কৰি দিম পানীখিনি দিয়াৰ পাছত ভালদৰে মিহলি কৰাই ল'ব গোটেই মিশ্ৰণখিনি তাৰপাছত এনেকুৱা এটা কনচিষ্টেঞ্চি হ'ব লাগিব আৰু অলপ পানী দি অলপ দেৰি থৈ দিব থোৱাৰ পাছত মই বেছি দেৰি থোৱা নাই বাৰু মই ডাইৰেক্ট বনাইছোৱেই আপোনাৰ চাব একদম ফুলি ফুলি মালপোৱা বনিছে এতিয়া বনাম যোন পিঠা তাতে ময়দা দিলোঁ তাতে নিমখ তাতে অলপ ঘিউ আৰু এতিয়া বেকিং পাউডাৰ অলপ দিছোঁ ভালকৈ মুঠি ল'ম মুঠি লৈ অলপ দেৰি কাৰণে থৈ দিম দৌটো তাৰপাছত এখন কেৰাহীত লৈছোঁ নাৰিকলৰ গুড়ি আৰু চেনি ভালদৰে নাৰিকলৰ গুড়িখিনি আৰু চেনিখিনি অলপ দেৰি কাৰণে ভাজি ল'ম ভাজি লৈ মেলিহে তাত ষ্টাফিং কৰিবৰ কাৰণে আমি ব্যৱহাৰ কৰিম তাৰপাছত সৰু সৰুকৈ এনেকৈ বেলি ল'লোঁ তাৰ মাজত এতিয়া ষ্টাফিংটো নাৰিকল আৰু চেনী ষ্টাফিংটো ভৰাই এতিয়া বন্ধ কৰি দিছোঁ আৰু মই এটা ডিজাইন দিছোঁ আপোনালোকক ডিজাইন দেখাই দিছোঁ বাৰু বৰ এটা ভালকৈ দেখাব পৰা নাই ইমানটোকে আৰু এনেকৈ ধৰি ধৰি জাষ্ট পকাই দিছোঁ যাতে সেইটো খোল খায়ো নাযায় আৰু অলপ দেখিবলৈও ধুনীয়া হওক এইটোৱে চবেই বেলেগ বেলেগকৈ কয় জোন পিঠা বা জোনবিৰি পিঠা যিয়েও কওক এতিয়া আৰু তেলত গৰম তেলত এইখিনি ফ্ৰাই কৰিম অলপ অলপ গ'ল্ডেন কালাৰ হোৱা সময়তে উঠাই দিব কিছুমানে অলপ বেছিও থ'ব পাৰে আপোনালোকে ঘিউ জেগাত ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে মুঠোতে বহুত ক্ৰাঞ্চি হয় এবাৰ বনাই চাব কেনেকুৱা পালে মোক জনাব আৰু এইখিনি বনাই শেষ কৰিয়ে মই আৰু মা গ'লোঁ পিঠা খুন্দিবলৈ যিহেতু আমাৰ ঘৰত ঢেঁকী নাই আমাৰ ওচৰৰে বৰমাইগৰাকীৰ ঘৰত আমি পিঠা খুন্দিব গ'লোঁ পিঠা খুন্দি মেলি আহি মই আকৌ নিমকি বনোৱাত লাগিলোঁ আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো চাই থাকিব শেষলৈ এতিয়া নিমকি বনাব লৈছোঁ একদম চিম্পুলকৈ জাষ্ট ময়দাই পেকেট লৈছোঁ আৰু তাতে নিমখটো বাৰু মই ভিডিঅ' কৰিবই নাপালোঁ মায়ে দি দিলে নিমকি ময়দাই পেকেট লোৱাৰ পাছত নিমখ দি তাতে ৰিফাইন দিছোঁ আৰু মুঠি দিম বাকী মই একো নিদিওঁ তেনেকেই নৰ্মেলকৈ বনাওঁ আৰু ঠাণ্ডা পানীয়ে মুঠোঁ যাতে ক্ৰাঞ্চি হওক আৰু বেকিং পাউদাৰো নিদিওঁ এনেকৈ গৈ তাৰপিছত ডাইৰেক্ট কাটি কাটি আৰু এফালৰ পৰা পুৰি গৈছোঁ আপোনালোকে চাবই কেনেকুৱা হয় দেখি দেখি গম পাবই ক্ৰাঞ্চি হয় আৰু নিমকি বনাই শেষ হোৱাৰ পাছত এয়া মায়ে তিলপিঠা পুৰিছে যিহেতু মই ভালকৈ নাজানো বাৰু সেইকাৰণে মায়ে পুৰিছে মই জাষ্ট আপোনালোকক দেখাইহে দিছোঁ বিহুৰ বাবে কি কি প্ৰস্তুতি কৰিছোঁ আৰু ভিডিঅ'টো বনাওঁতে কিবা যদি ভুল হৈছে ক্ষমা কৰিব আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'লৈ জল্ডিয়েই ঘূৰি আহিম বুলি আশা ৰাখিছোঁ তেন্তে আজিলৈ আহিছোঁ